নমস্কাৰ মোৰ চেনেলটো পুনৰ এবাৰ স্বাগতম জনাইছো আজি মই বহুত দিনৰ মই ৰেচিপি এটা লৈ আহিছো আৰু এই ৰেচিপিটো বনাই খাবলৈ তেনে সহজ হয় আৰু অমিতা খাৰ সকলোৱে খাই পাইছে আহকচোন ৰেচিপিটো মাজলৈ এতিয়া মই ইয়াত লৈছো নহৰু জলকীয়া খাৰ এয়া কাটি লোৱা অমিতা কেৰাহীটো গৰম হোৱাৰ লগতে মই মিঠাতেল অলপমান দিছোঁ মিঠাতেল বেছি দিয়া নাই কাৰণ খাৰ ব্যৱহাৰ কৰিম আৰু থেতালি লোৱা নহৰু আৰু জলকীয়া দুটা দি দিছোঁ কেঁচা গোন্ধ নোযোৱালৈকে নহৰুখিনি তেতিয়ালৈকে ভাজি লৈছোঁ এতিয়া মই দিছোঁ অমিতাখিনি অমিতাখিনি ভালদৰে লৰাই ভাজি ল'ম এনেদৰে লৰাই লৈ আৰু এতিয়া মই ইয়াত দিম নিমখ আধা চামুচ আৰু ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ আৰু আপোনালোকে হালধি ব্যৱহাৰ কৰিব বিচাৰে যদি হালধি দিব পাৰে এতিয়া মই অলপ সময়ৰ কাৰণে ঢাকি থ'ম মাজে মাজে এনেদৰে লৰাই ল'ম আৰু যাতে লাগি নধৰে আৰু সিজিছেনে নাই চেক কৰি থাকিম মাজে মাজে পানী দিছোঁ সৰু গিলাচটোৱেদি এক গিলাচ পানী আৰু ডাঙৰ গিলাচেদি জুখিব গ'লে আধা গিলাচ পানী হ'ব আৰু এতিয়া মই দিছোঁ কলা খাৰ ঘৰতে বনোৱা এতিয়া মই অলপ সময়ৰ কাৰণে সিজিবলৈ দিম আৰু ভালদৰে উতলিবলৈ দিম এতিয়া মই উলিয়াই পেলাই ঢাকোনখন চাইছোঁ অমিতাখিনি সিজিছেনে নাই আৰু অলপমান সিজিবলৈ বাকী আছে তেতিয়াতে মই দিছোঁ জিৰা গুড়ি আধা চামুচ আৰু ইয়াত মই দিম মাছ দুপিচ ফ্ৰাই কৰা মাছ দুপিচ দিয়াৰ পিছত ইয়াত মই দিছোঁ জালুক গুড়ি আধা চামুচ এতিয়া ভালদৰে মিলাই পেলাই ঢাকি থ'ম আৰু এনেদৰে বনাই খাবচোন খাবলৈ বহুত টেষ্টি হয় আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব